নমস্কাৰ, মোৰ ইউটিউব চেনেল পূৰ্ণিমা গোস্বামী বৰঠাকুৰৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ এটা বিশেষ ৰেচিপি আগবঢ়াবলৈ বিচাৰিছোঁ। ৰেচিপিটো আমাৰ অসমীয়া খাদ্য সম্ভাৰৰ ভিতৰত এটা প্ৰধান ৰেচিপি বুলি ক'ব লাগিব। সেইটো হৈছে কলপচলা। কলপচলা আমি অসমীয়া মানুহে সকলোৱে খাই নিশ্চয় ভাল পাওঁ। আৰু এই কলপচলা কেনেদৰে বনাব পাৰি, তাৰমানে কোনো ৰহন নলগাকৈ, তাৰমানে ঢেৰ বস্তু নলগাকৈ আমি কেনেদৰে সহজতে অতি কম বস্তুৰে আমি কেনেদৰে বনাব পাৰোঁ তাকে দেখুৱাব বিচাৰিছোঁ। আৰু এয়া কলপচলা কাটি আছে বাইদেৱে, তাৰমানে ৰেচিপিটো বাইদেৱে বনাইছে, এয়া বনাই আছে, কাটি আছে। কেনেদৰে কাটিছে মই শ্ল' মোশ্যনত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এনেদৰে কাটি ল'ব লাগিব, তাৰমানে কলপচলাটো কাটি আনি তাৰ বাকলি ওপৰৰ ডাঠ বাকলিটো গুচাই লৈ কোমল অংশ এনেদৰে মিহি মিহিকৈ প্ৰথমে কাটি ল'ব লাগিব। কাটি লৈ তাৰপিছত গিলা বা তেনেকুৱা বস্তুৱে প্ৰথমে গিলা মাৰি পেলাই মিহি কৰি পেলাই মিহি কৰি ল'ব লাগিব। তেতিয়াহে বস্তুটো মানে খহটা গুণটো নাইকিয়া হৈ পেলাই ভাজিবলৈ সুবিধা হ'ব। এয়া পিঁয়াজ এটা কাটি লৈছোঁ, মছলা চছলা আদি ব্যৱহাৰ নকৰোঁ, কাৰণ আচলতে এনেদৰে খালেহে ভাল, মছলাটো উপযুক্ত নহয়, ভাল বস্তু নহয় আচলতে। এয়া পিঁয়াজখিনি প্ৰথমে ভাজি লৈছে, তাৰপিছত আদা নহৰু, আমাৰ বেছি যিহেতু নহয় সেইকাৰণে আদা নহৰু পিঁয়াজৰ পৰিমাণটোও কম। এয়া এনেদৰে ভালদৰে ভাজি লৈছে, বেছি ৰঙা পৰাকৈ নাভাজিলেও হয়। এয়া এনেদৰে ভাজি লৈছে আৰু তেল অকণমান, মিঠাতেল অকণমান দি বাইদেৱে হাতেৰে ভালদৰে মোহাৰি লৈছে। আৰু ইয়াত নিমখো দি লৈছে দেই, নিমখো দি ভালদৰে সানি লৈছে। এয়া এতিয়া এয়া দি দিছে কেৰাহীত, কেৰাহীখনত এতিয়া দি দিব। এয়া দি দিছে, খাবলৈ খুবেই ধুনীয়া হয়, সোৱাদযুক্ত হয়। আপোনালোকে নিশ্চয় খাইছে, আৰু যিসকলে নাই খোৱা সেইসকলেও এনেদৰে বনাই খাই চাবচোন বাৰু, খুবেই ভাল লাগে। এতিয়া লৰাই আছে, লৰাই হোৱাৰ পিছত ঢাকনিৰে ঢাকি দিব। ইয়াত হালধি নিদিলেও হয়, তাৰমানে অকণমান দিলেও দিব পাৰে, তেলতে দিব লাগিব। এতিয়া ঢাকনিৰে ঢাকি দিয়া হৈছে। এতিয়া ঢাকনিখন আঁতৰাই দিয়াৰ পাছত এয়া দেখিছে অলপ অলপ সিজিব ধৰিছে। এয়া আকৌ ঢাকোন মাৰি দিয়া হ'ব ভালদৰে সিজিবৰ কাৰণে। তাৰপিছত আকৌ এয়া ঢাকোন উদঙাই লৈ লৰাই দিছে আৰু অলপ ভালদৰে সিজিছে। এয়া ইয়াৰ উপৰিও এয়া চাওক, মানে শেষত এটা কেঁচা জলকীয়া ভাঙি পেলাই, কেঁচা জলকীয়া ফালি পেলাই দি দিছে, আৰু লগত কলখাৰ, কলখাৰ অকণ দি দিছে। কলখাৰ দিয়া অকণ মই অৱশ্যে ভিডিঅ'টো থাকি গ'ল দিবলৈ, নহ'লে কলখাৰো দি দিছে, শেষত দিছে দেই, যেতিয়া হ'বৰ সময়ত তেতিয়া কলখাৰ আৰু কেঁচা জলকীয়া এটা ফালি দিছে। এয়া চাওকচোন খাবলৈও ধুনীয়া। আৰু এতিয়া নেক্সটটো ভিডিঅ' হৈছে তগৰ ফুলৰ বৰ। তগৰ ফুলৰ বৰো নিশ্চয় আপোনালোকে খাইছে চাগে। এয়া বেচন, নিমখ, হালধি, বেচনৰ লগত এয়া তগৰ ফুলৰ বৰ মিক্স কৰি সানি লোৱা হৈছে। আৰু এয়া কেৰাহী গৰম হৈছে, কেৰাহী গৰম হ'লত এপাহ এপাহকৈ বেচনৰ লগত লেটিয়াই ভাজি থকা হৈছে। এপাহ এপাহকৈ দিলে ভাগি নাযায় আচলতে, খাবলৈও ধুনীয়া হয়। এয়া ভিডিঅ'টো বনালোঁ কাৰণ আপোনালোকে
খোৱা সকলেতো জানেই বাৰু, যিসকলে খাই পোৱা নাই এনেদৰে মানে তগৰ ফুলৰ বৰ খোৱা নাই, সেইসকলে এবাৰ বনাই পেলাই খাই চাবচোন এনেদৰে, খাই খুব ভাল লাগে। আমি কেৱল নৰসিংহ সেইবিলাক দিহে আমি পকৰি বনাই বেছিভাগে, কিন্তু এনেদৰেও বনাই খাই চাবচোন, খুব ধুনীয়া লাগে আৰু উপকাৰীও হয়। এয়া যিমানখিনি পাৰিলোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আশা কৰোঁ আপোনালোক নিশ্চয় উপকৃত হ'ব। এয়া অলপ অলপকৈ ভজা দেখুৱাই আছোঁ, কম জুইত ল'ব, ল' টু মিডিয়াম ফ্লেমত ৰাখি গেছটো ভাজি ল'ব, তেতিয়া মানে তলৰ ফালৰ পৰা সহজে দেই নাহে। ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰি জনাবচোন কেনেকুৱা পালে। আকৌ বেলেগ এটা ভিডিঅ'ত লগ পাম আকৌ, তেতিয়ালৈ